নমস্কাৰ বন্ধুসকল সুনীল ধৰণ এইটো যে ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ আজি মই আপোনালোকক জনাবলৈ গৈ আছোঁ অনলাইন এডমিশ্যনৰ লগত জড়িত এটা গুৰুত্বপূৰ্ণ খবৰ যিটো ইতিমধ্যে ডাইৰেক্টৰেট অৱ হায়াৰ এডুকেশ্যন আছামে নিৰ্দেশনা দিছে আৰু এই নিৰ্দেশনাটোত এইচ এছ এল চি এইচ এছ পাছ শিক্ষাৰ্থী শিক্ষাৰ্থীয়ে কৰিবলগীয়া কাম কি এই ভিডিঅ'টিত মই জনাই যাম ভিডিঅ'টি শেহলৈকে চাব আৰু যদি ভিডিঅ'টি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰাৰ লগতে এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি মোক উৎসাহিত কৰিব বুলি আশা ৰাখিলোঁ ত'লকচোন আজিৰ মোৰ ভিডিঅ'টোলৈ আমি আগবাঢ়ো অন্তঃগল ইয়াত দিয়া আছে যে ইট ইজ ফৰ জেনেৰেল ইনফৰ্মেশ্যন অফ অল কনচাৰ্ণ ডেড ডিৰেক্টৰ অফ হায়াৰ এডুকেশ্যন আছাম হেপছ ডেভেলপ এ ৱেব প'ৰ্টেল টু জেনেৰেট ইউনিক আইডি ফৰ এছপায়াৰিং ষ্টুডেণ্টছ ছিকিং অনলাইন এডমিশ্যন ফৰ দ্য একাডেমিক ছেচন টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি ওৱান ইন ভেৰিয়াছ ইনষ্টিটিউচনছ State Universities, GOP and Provincialized Colleges under Higher Education General. The aspiring students are requested to generate the unique ID in the office web portal director.highereducation.asam.gov.in even if they already have fi filled up the admission form or already taken admission. Generating unique ID by students is compulsory অনলাইন এডমিশ্যন ত' বন্ধুসকল আপোনালোকক ইয়াত কোৱা হৈছে যে আপোনালোকে যে ইউনিক আইডি বনাবই লাগিব ৱেব পৰ্টেলত গৈ যিটো ৱেব পৰ্টেল ইতিমধ্যে আছাম হায়াৰ এডুকেশ্যনে খুলিছে ডেভলপ কৰিছে তাত আপোনালোকে ইউনিক আই ডি খুলিব লাগিব আৰু ইউনিক আইডিটো অনলাইন এডমিশ্যনৰ কাৰণে যদিহে আপুনি অনলাইন এডমিশ্যন কৰিব কাৰণ এইবছৰতো অনলাইন এডমিশ্যনেই হ'ব গোটেইকেইটা অফলাইনটো বহুত কম সংখ্যক ইনষ্টিটিউচনতহে হৈছে ত' অনলাইন এডমিশ্যন যদি আপুনি কৰিব বিচাৰিছে বা অনলাইন এডমিশ্যন যদি ইতিমধ্যে এপ্লাই কৰিছে ফৰ্ম বা ইতিমধ্যে আপোনাৰ এড এডমিশ্যনো হৈ গৈছে তেতিয়াহ'লেও আপোনাক ইউনিক আইডি বনাবই লাগিব ইউনিক আইডিটো জেনেৰেট কৰিবই লাগিব ইয়াত কোৱা হৈছে যে ইভেন ইফ দে অলৰেডি হেভ ফিল্ড আপ দ্য এডমিশ্যন ফৰ্ম অ'ৰ অলৰেডি টেক এন এডমিশ্যন এডমিশ্যন ফৰ্ম ফিল আপ কৰিলেও বা এডমিশ্যন লোৱাৰ লৈছে যদিও আপুনি ইউনিক আইডিটো বনাবই লাগিব ইউনিক আইডি জেনেৰেট কৰিবই লাগিব আৰু জেনেৰেটিং ইউনিক আই ডি বাই ষ্টুডেণ্টছ ইজ কম্পালচৰি ফৰ অনলাইন এডমিশ্যন মানে অনলাইন এডমিশ্যনৰ কাৰণে ইউনিক আইডিটো আপোনাৰ একদম নিতান্ত প্ৰয়োজনীয় কাৰণ সেইটো কৰিবই লাগিব ইতিমধ্যে সেইটো আছাম হায়াৰ এডুকেশ্যনে আপোনালোকক স্পষ্টভাৱে কৈ দিছে আৰু যোৱাকালি যিটো তেওঁলোকে প্ৰেছ বিজ্ঞপ্তিযোগে এইটো জাননী দিছে আৰু সকলো ছাত্ৰ ছাত্ৰী মানে যিসকল ছাত্ৰ ছাত্ৰীয়ে অনলাইন এডমিশ্যন মানে ষ্টেট ইউনিভাৰ্চিটি মানে যিটো ৰাজ্যিক বিশ্ববিদ্যালয় বা চৰকাৰী বেচ বেচৰ চৰকাৰী বা চৰকাৰী সাহায্যপ্ৰাপ্ত কলেজবিলাকত তেওঁলোকে স্বীকৃতিপ্ৰাপ্ত কলেজবিলাকত তেওঁলোকে এডমিশ্যন ল'ব বিচাৰে তেতিয়াহ'লে সেই ছাত্ৰ ছাত্ৰী বা সেই শিক্ষাৰ্থীয়ে জেনেৰেল জেনেৰেট ইউনিক আইডিটো জেনেৰেট কৰিবই লাগিব ইউনিক আই ডি বনাবই লাগিব আৰু সেইটো ইউনিক আই ডি বনাব লাগিব যিটো ডাইৰেক্টৰেট অফ হায়াৰ এডুকেশ্যনৰ যিটো অফিচিয়েল ৱেবছাইট তাত বনাব লাগিব আৰু আজি মই যিটো চেক কৰিছোঁ ৱেব পৰ্টেলটো তাৰ ৱেব পৰ্টেলটো তেওঁলোকে মেইনটেনেঞ্চ মানে কিবা কৰি আছে বুলি দেখুৱাইছে শ্ল' হৈ আছে কিবাটো প'ৰ্টেলটো তো এই দুদিন পিছত আপোনালোকে খুলিলেই হ'ল তাত বনালেই হ'ল আপোনালোকে ইউনিক আইডিটো ত' বন্ধুসকল আপোনালোকে এক দুইদিন পিছত এই যিটো ৱেব পৰ্টেল বা আজিৰ ভিতৰত হৈ যাব পাৰে তো এই পৰ্টেলটোত গৈ আপোনালোকে ইউনিক আইডিটো জেনেৰেট কৰি ল'ব আৰু সেইটো সকলোৱে কৰিবই লাগিব নকৰাকৈ নাথাকিব আপোনালোকে নকৰিলে সেইটো আপোনালোকৰ ক্ষেত্ৰত এডমিশ্যনৰ ক্ষেত্ৰত কি প্ৰব্লেম আহি যাব পাৰে যেতিয়া আপোনাৰ ৰেজিষ্ট্ৰেশ্যনৰ সময়ত বা যিটো পিছত যেতিয়া ইনষ্টিটিউচনবিলাক খুলিব তেনে ক্ষেত্ৰত আপোনালোকৰ প্ৰব্লেম আহি যাব পাৰে সেইটো কাৰণে আপোনালোকে জেনেৰেটটো ইউনিক আই ডিটো বনাই ল'ব আৰু ইউনিক আই ডি ফোলাৰ যিটো ফিল আপ কৰাৰ বা ফৰ্মবিলাকত আপোনালোকে ইউনিক আই ডি ফিল আপ কৰা পাই যাব এতিয়াৰ পৰা যিটো অনলাইন এডমিশ্যনৰ ফৰ্মবিলাকত আপোনালোকে ইউনিক আই ডিটো ভৰাব লাগিব চাগে তো বন্ধুসকল আজিৰ ভিডিঅ'টি ইমানেই আৰু যদি ভিডিঅ'টি ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু মই খুব সম্ভৱ এই ৱেব পৰ্টেলটোৰ ইউনিক আইডি কেনেকৈ জেনেৰেট কৰিব সেইটোৰ বিষয়ে মই ভিডিঅ'টো ভিডিঅ'টি মই অতি সোনকালে আপোনালোকৰ বাবে লৈ আনিম ষ্টেপ বাই ষ্টেপ লৈ আনিম ত' সেইটো কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যদিহে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ত' আজিৰ ভিডিঅ'টি ইমানেই ধন্যবাদ জয় আই হোম